ডিব্ৰুগড় বিশ্ববিদ্যালয় কর্তৃপক্ষই যিমান সাহসিকতাৰে এই ৰেগিংৰ বিৰুদ্ধে যুঁজিব লাগিছিল তাত তেওঁলোক ব্যর্থ হৈছে। ছেপ্টেম্বৰ মাহত হোৱা ঘটনা এটা যোৱা কালিলৈকে তদন্ত কমিটিয়ে ৰিপৰ্ট নিদিয়া কথাটো কেবিনেটে ডিব্ৰুগড় বিশ্ববিদ্যালয় চূড়ান্ত প্ৰশাসনিক ব্যর্থতা বুলি অভিহিত কৰিছে আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীক্ষকগৰাকীকে আদি কৰি এই গোটেই ঘটনাটোক গাপ দিব চেষ্টা কৰা হৈছিল নেকি বুলি আৰক্ষীৰ তদন্তৰ আওতাত ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষকো আনিবলৈ আমি ডিব্ৰুগড় পুলিচক নিৰ্দেশ দিছোঁ যে যদি ঘটনাটো গাপ দিব চেষ্টা কৰা হৈছিল দেন হুৱেভাৰ হি মাইট বি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অথৰিটিৰ ভিতৰতো যদি কোনোবা এনেকুৱা ব্যক্তি আছে তেওঁলোককো আৰক্ষীৰ তদন্তৰ আওতাত আনিবৰ বাবে কেবিনেটে নিৰ্দেশ দিছে আৰু কেবিনেটে ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ ওপৰত নিজৰ অসন্তুষ্টি ব্যক্ত কৰিছে। মই আপোনাৰ কথাখিনিকে মই ক'লোঁ যে উই হেভ এক্সপ্ৰেছ আৱাৰ ডিছেটিছফেকশ্যন উইথ দ্য ৱে ডিব্ৰুগড় ইউনিভাৰ্চিটি হেজ ডেল্ট উইথ ছাচ এ ছিৰিয়াছ অফেন্সেছ আৰু অসমত আমি কোনো কলেজতে কোনো ইউনিভাৰ্চিটিতে আমি ৰেগিং সহ্য নকৰোঁ দেয়াৰ উইল বি জিৰ' টলাৰেঞ্চ। সিদিনাখন ৰাতি মই 1:30 বজাত এছ পিৰ লগত কথা পাতিছোঁ যে ৰাতিয়ে ল'ৰা এৰেষ্ট কৰক, যিকেইজন পলায়ন কৰি আছে তেওঁলোককো গ্ৰেপ্তাৰ কৰা হ'ব আৰু ইফ দেয়াৰ ইজ এনি কমপ্লিচিটি উইথ দ্য অথৰিটি উইল নট স্পেয়াৰ ডেম অলছ। দেয়াৰ ইজ ন' প্ৰব্লেম, আই হেভ অলৰেডি ইনষ্ট্ৰাক্টেড ডি চি টু প্ৰভাইড অল পচিবল হেল্প ইফ দ্য পেৰেণ্ট ৱান্টছ টু চিফ ডেম আই উইল ৰিকুৱেষ্ট এডুকেশ্যন মিনিষ্টাৰ ৰাইট এৱে টু ফেচিলিটেট এভৰিথিং। মুখ্যমন্ত্ৰী ময়ে হৈ আছোঁ, গৃহমন্ত্ৰী ময়ে হৈ আছোঁ, গতিকে হস্তক্ষেপটো মই কৰিবই লাগিব, এইটো মোৰ দায়িত্ব বুলিয়ে ভাবি লৈছোঁ মই। সিদিনাখন আৰক্ষীয়ে মই যিমান দূৰ জানো যিটো সময়ত ঘটনাটো হৈছে লগে লগে আৰক্ষীয়ে নিজৰ কাম কৰিছে কিন্তু ডিব্ৰুগড় ইউনিভাৰ্চিটি কৰ্তৃপক্ষৰ অৱহেলা ডেফিনেটলি আছে আৰু সেইটো ক্ষেত্ৰত শিক্ষামন্ত্ৰীয়ে ইতিমধ্যে তাত নজৰ দিছে আৰু আমি ব্যৱস্থা ল'ম।